হেল্ল' বন্ধুসকল, পুনৰ আহি গ'লোঁ আপোনালোকৰ মাজলৈ। মই কুন্তলাই স্বাগতম জনালোঁ। বন্ধুসকল, অভিনেত্ৰী বৰষাৰাণী বিষয়াই ইউটিউবাৰসকলৰ কাৰ্যক গৰিহণা দিছে। ইউটিউবাৰসকলে অভিনেত্ৰীগৰাকী ক'লৈ যায়, কি কৰে, সকলো নিগেটিভলি লয় আৰু সেইটো ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰি দিয়ে বুলি তেখেতে মন্তব্য কৰে সাংবাদিক অনুপম চক্ৰৱৰ্তীৰ সৈতে হোৱা এটা সাক্ষাৎকাৰত। সঁচাকৈয়ে অভিনেত্ৰীগৰাকীৰ লাইফত ইউটিউবাৰসকলে দখল দিছে নেকি, যাৰ বাবে অভিনেত্ৰীগৰাকী জীৱন জীয়াবলৈ বহুত অসুবিধাৰ সন্মুখীন হৈছে আৰু মানসিক অশান্তি ভুগি আছে। এনেকুৱা ধৰণৰ কথা কিছুমানে সকলোকে ক্ষতি কৰিছে, আমাকো মানসিকভাৱে, প্ৰতিটো ক্ষেত্ৰতে। আমি ক'ৰবাত খোজ দিবলৈ, ক'ৰবালৈ যাবলৈ, প্ৰতিটো কথাতে, প্ৰতিটো কথা ইমান এটা নেগেটিভভাৱে উপস্থাপন কৰা হয়। আমাৰ ক্ষেত্ৰত বিশেষকৈ শিল্পী বা এই শিল্পকলাৰ লগত জড়িতসকলৰ বহুত দেখোঁ, আমি কষ্ট পাওঁ, তাৰমানে বস্তুবিলাক তেনেকুৱা নহয়। গতিকে যিসকলে এই মাধ্যমটো লৈছে হাতত যে আমি এটা প্ৰচাৰ জাতীয় কাম এটা কৰিম, সেইটো অলপ পজিটিভলি ইউজ কৰিলে ভাল। তেওঁ বোধ কৰোঁ ইউটিউবাৰ, আৰু তেওঁ নাম এটা লৈ লয় ইউটিউবাৰ। ইউটিউবাৰ শব্দ লিখিবই নোৱাৰিব ইংলিছত ভালকৈ, মই ভালকৈ জানো। মই ইউটিউবাৰ ঢেৰ দেখিলোঁ অসমত, নামবোৰ নকওঁ বাৰু, কিছুমান এনেই ফেমাছ হৈছে, কিবা হৈছে। অসমীয়া ক'ব নাজানে, হিন্দী ক'ব নাজানে, ইংলিছ ক'ব নাজানে, হয়নে? আপুনি নাম ল'লে সি আৰু ফেমাছ হৈ যাব, দৰকাৰ নাই, নাম লোৱাৰ দৰকাৰ নাই, খালী